বৰণ সলনি হৈছে দিখৌ নৈৰ। জৈৱ বৈচিত্ৰ্যৰ প্ৰতি ভাবুকি, শংকিত নৈপৰীয়া সচেতন লোক, মাছ কাছকে ধৰি জলচৰ প্ৰাণীৰ মৃত্যু, অস্বাভাৱিকভাৱে বৰণ সলাইছে বশিষ্ঠ গংগাৰূপে খ্যাত ঐতিহাসিক দিখৌ নদীৰ পানীয়ে। দিখৌ নদীৰ পানী সেউজীয়া বৰণ হৈ পৰিছে, ইয়াক লৈ শংকিত হৈ পৰিছে সৰ্বসাধাৰণ ৰাইজ, বহু মাছৰো মৃত্যুমুখত পৰিছে। একাংশ ৰাইজৰ অভিযোগ, কয়লা খননত ব্যৱহাৰ কৰা ৰাসায়নিক দ্ৰব্যৰ ফলত এই পানীৰ বৰণ সেউজীয়া হৈ পৰিছে। আৰু প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ বিষয়াৰ মুৰব্বীৰ মতে ইয়াৰ পলসৰ বাবে ইয়াৰ পানী সেউজীয়া বৰণ হৈ পৰিছে। শিৱসাগৰৰ জীৱনৰেখা সদৃশ দিখৌ নৈৰ সোমবাৰৰ দৃশ্য এয়া। নিৰ্মল স্বচ্ছ পানীৰ পৰিৱৰ্তে দিখৌ নৈৰ পানীৰ বৰণ এতিয়া সেউজীয়া। প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ পৰীক্ষা আৰম্ভ। যোৱাকালি আমি খবৰটো পালোঁ যে এনেকৈ পানীটো কালাৰ এটা হৈছে, যিটো টাৰ্কিচ ব্লু বুলি কয়, কালাৰ এটা হৈছে। গতিকে আমি কালিও লৈছিলোঁ আৰু আজিও আমি ল'ব পানীটোত টেষ্ট কৰিবৰ কাৰণে, পানী ল'বৰ কাৰণে আহিছোঁ। চেম্পল ল'ম আমি, চেম্পল আমি ইয়াতেও টেষ্ট কৰিম অলপমান, আৰু আমি টক্সিচিটি টেষ্ট কৰিবৰ কাৰণে আমি গুৱাহাটীলৈকে পঠাম। তিনিদিন চাৰিদিনমান লাগিব সেইটো, তাৰপিছত ৰিজাল্টটো আমি পাম। আমি এতিয়া ডিঅ' টেষ্ট কৰিলোঁ, পানী ডিজল্ভ অক্সিজেন টেষ্ট কৰিলোঁ, আৰু ডিজল্ভ অক্সিজেন আমি 5.7 পাইছোঁ, যিটো পাৰ্মিচেবল লিমিটৰ ভিতৰতেই আছে। প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ বিষয়ববীয়াৰ মতে বছৰি দেখিবলৈ পোৱা যায় এই পৰিঘটনা। পানীৰ অস্বাভাৱিক বৰণ সলনিৰ কাৰণ খেলুৱৈও হ'ব পাৰে বুলি সন্দেহ প্ৰকাশ। এই পৰিঘটনাটো বছৰে বছৰে হৈ থাকে প্ৰায়খিনি সময়তে। আমি ভাবোঁ যে ইয়াত এটা খেলুৱৈ আছে, আৰু এই খেলুৱৈটো এইখিনি সময়ত বাঢ়ি যায়, আৰু বাঢ়ি গ'লে ফুলে বাঢ়ি যায়, গ্ৰীণ ব্লু গ্ৰীণ এলগি বুলি কয় ইয়াক, কিন্তু বাঢ়ি গ'লে এই কালাৰটো পানীত এই কালাৰটো আহে, আৰু তাৰপৰা কিছুমান স্পৰ কিছুমান ওলায়, সেই স্পৰবিলাক মাছে খায়, আৰু মাছে খালে এইটো মাছৰ কাৰণে বিষাক্ত হয় আৰু মাছ মৰে তেতিয়া। কাৰণ যিয়েই নহওক, নদীৰ এই অস্বাভাৱিক বৰণ সলোৱা পৰিঘটনাত উদ্বিগ্ন প্ৰকৃতিপ্ৰেমী তথা স্থানীয় সচেতন লোক। একাংশৰ মতে দিখৌত ৰাসায়নিক পদাৰ্থ মিহলি হোৱাটো নিশ্চিত, কয়লা খনি বিস্ফোৰণৰ বাবে ব্যৱহৃত পদাৰ্থ মিহলিৰ সন্দেহ। ইয়াত ৰাসায়নিক পদাৰ্থ যে কিবা বিষাক্ত ৰাসায়নিক পদাৰ্থ মিহলি হৈছে সেই কথা কিন্তু একেবাৰে নিশ্চিত, আৰু আমি সন্দেহ প্ৰকাশ কৰিছোঁ। কয়লা খনিত যিটো মাইনিঙৰ কাৰণে ব্যৱহাৰ কৰে কাৰ্বন মন'অক্সাইড, সেই পদাৰ্থ হয়তো এই পানীত মিহলি হৈছে, যাৰ ফলত বিষক্ৰিয়া হৈ মাছো মৃত্যুমুখত পৰিছে, পানীখিনিও বিষাক্ত হৈছে। স্থানীয় লোকৰ দাবীৰ বিপৰীতে প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ কৰ্তৃপক্ষই কয়লাৰ বাবে এই বৰণ হোৱা নাই বুলি মন্তব্য কৰে। যোৱাকালি আমি চেপন চোন পৰাটো আমি এই দিখৌৰ পানীয়ে লৈছিলোঁ, তাত এই পানীটোৰ এই কালাৰটো নাই, কয়লাৰ কাৰণে হয় বুলি আমি নাভাবোঁ। ৰাইজে বহুতে কিবা কিবি কয়, কিন্তু আমি এইটো কয়লাৰ কাৰণে বুলি নাভাবোঁ আমি। স্থানীয় প্ৰশাসন তথা চৰকাৰৰ বিৰুদ্ধে দিখৌ নৈৰ সংৰক্ষণ তথা ইয়াৰ উন্নীতকৰণৰ বাবে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাৰো অভিযোগ উঠিছে। একাংশই মৃত্যুমুখলৈ ঠেলিছে দিখৌ নৈক। শিৱসাগৰ নগৰৰ ডাষ্টবিনলৈ পৰ্যবেক্ষিত দিখৌ ৰাতি 9:30 বজাৰ পাছত বস্তাই বস্তাই জাবৰ, বস্তাই বস্তাই কেন্দ্ৰীয় বজাৰৰ গোটেই মাছৰ পেটু ভেৰু সকলোবিলাক ব্ৰইলাৰলৈকে আনি ইয়াত পেলাইহি, ট্ৰাকে ট্ৰাকে পেলাইহি নাইকিয়া হৈ গৈছে। আজি মাছ নাই, কাৰণ প্ৰজননৰ সময়তে কয়লাখনিয়ে ৰাসায়নিক দ্ৰব্য মিহলিত এইখিনি বাৰিষা গুচি আহে, নদীৰ পানী বিষাক্ত হয়, মাছ মৰি যায়। গতিকে মাছ ক'ৰ পৰা উৎপাদন হ'ব? কাণসাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ, কাণসাৰ নাই জিলা প্ৰশাসনৰ লগতে চৰকাৰৰো। শীঘ্ৰে দিখৌ নৈক প্ৰদূষণ মুক্ত কৰি নৈখনৰ পূৰ্বৰ গৰিমাক ঘূৰাই আনিবলৈ চৰকাৰক উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে সচেতন লোকে। শিৱসাগৰৰ পৰা প্ৰশান্ত দাসৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।